বিধানৰ আন এটা খণ্ডলৈ সকলোকে স্বাগতম জনাইছো। আজিৰ বিধানৰ আলোচনাৰ বিষয় হৈছে জলফাই টেঙা। নিৰ্দিষ্ট বতৰত পোৱা টেঙাফল হ'ল জলফাই। জলফাই দুবিধ পৃথক উদ্ভিদ প্ৰজাতি। এই দুবিধ প্ৰজাতি গুৰুত্বও বেলেগ বেলেগ। জলফাই টেঙা মঙহাল অংশত পানী, প্ৰটিন, আঁহ, ভিটামিন চি আদি থাকে। জলফাই টেঙা সোৱাদটো প্ৰধানত চাইট্ৰিক এচিড থকাৰ কাৰণে পোৱা যায়। জলফাইৰ পৰা এবিধ নিম্নমানৰ তেল নিষ্কাশন কৰিব পাৰি। এই তেলবিধ বিশেষ গুণযুক্ত নহয়। গেষ্ট্ৰিকৰ সমস্যাত দীৰ্ঘদিন ধৰি ভুগি থকা লোকে প্ৰতিদিনে এটাকৈ জলফাই খালে সুফল পাব। কলা বৰণৰ জলফাই ভিটামিন ইৰ ভাল উৎস। ই শৰীৰৰ ফ্ৰী ৰেডিকেলবোৰৰ ধ্বংস কৰে। নিয়মিত জলফাই খালে পিত্তথলীৰ পিত্তৰসে অন্তত ঠিকমতে কাৰ্য কৰে, ফলত পিত্তথলীত পাথৰ হোৱা সম্ভাৱনাও কমি যায়। প্ৰচুৰ পৰিমাণে ভিটামিন চিৰে ভৰপূৰ জলফাই খালে চৰ্দি কাহৰ দৰে শীতকালীন ৰোগবোৰৰ পৰাও বাচি থাকিব পৰা যায়। জলফাইত থকা উপাদানবোৰে শৰীৰত শৰ্কৰা নিয়ন্ত্ৰণত গুৰুত্বপূৰ্ণ ভূমিকা লয়, ফলত ডায়েবেটিছ ৰোগীৰ বাবে ই বৰ উপকাৰী ফল হৈ পৰে। আমি সকলোৱে জানো জলফাইৰ পৰা যি তেল উৎপন্ন কৰা হয় সেই তেলক অলিভ অইল বুলি কোৱা হয়, আৰু এই তেল মানুহৰ স্কিন আৰু চুলিৰ বাবে বৰ উপকাৰী। বহু ঠাইৰ মানুহে অলিভ অইল খাবলৈকে উৎপাদন কৰে আৰু এই তেল হাৰ্টৰ বাবে উপকাৰী। জলফাইত থকা উপাদানবোৰে দেহত কেঞ্চাৰৰ কোষ গঠনত বাধা দিয়ে। জলফাইত থকা বহু চমৎকাৰী তত্ত্ববোৰে মানুহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। সেয়েহে এই ঋতুৰ বিশেষ ফল জলফাই খাওক আৰু সুস্থ থাকক। প্ৰিয় দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ বিধান। প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ বাবে মই লৈ আহিম নতুন নতুন প্ৰতিবেদন। গতিকে চাই থাকিব ঈশান নিউজ।